নমস্কাৰ, কেকেছ ব্লগ সাপতগ্ৰাম। আজি তৃতীয় শ্ৰেণীৰ গণিত সম্পৰ্কে আলোচনা কৰিম। আজি লৈছোঁ মই বিয়োগৰ ধাৰণা সম্পৰ্কে। কিতাপত তোমালোকৰ যিবিলাক অংক আছে সেইবিলাক অংকৰ আধাৰতে মই বনাইছোঁ, কিন্তু সম্পূৰ্ণ কিতাপৰ অনুশীলনী হিচাপে মই অংকবিলাক দিয়া নাই। তথাপি অনুশীলনী 3 ক আৰু 3 খ যিবিলাক অংক আছে সেই অংকবিলাকে মই দিছোঁ। ইয়াতে কিবা যদি নুবুজা থাকে তোমালোকে মোক জনাব পাৰিবা। সেই হিচাপে মই সেই অংকটো কৰি দিম। হোৱাটছএপত ফটো তুলি মোক পঠিয়াই দিলে হ'ল অংকটো। এতিয়া মই আলোচনা কৰিম বিয়োগৰ বিষয়ে। বিয়োগ অংক আমি সাধাৰণতে জানো, অভিভাৱকেও কিছু ছাত্ৰ ছাত্ৰীক সহায় কৰিব পাৰিব। কিন্তু বিয়োগ কৰিবলৈ হ'লে ছাত্ৰ ছাত্ৰীক কি বস্তু কি ধাৰণাটো থাকিব লাগিব সেই বিষয়ে মই বিশেষকৈ আলোচনা কৰিম। প্ৰথমতে লৈছোঁ এটা অংক 386 বিয়োগ 65। এই অংকটো একেবাৰে সহজ, যিকোনো ছাত্ৰ ছাত্ৰী নিজেই পাৰিব, কাৰণ 6ৰ পৰা 5 গ'লে 1 হয়, 8ৰ পৰা 6 গ'লে 2 হয় আৰু 3 থাকিল। প্ৰথমে যিকেইটা অংক আছে এনেকুৱা ধৰণৰ এইবিলাক অংক পাৰিব, অসুবিধা নাই। তাৰ পিছৰ অংকবিলাক অলপ বুজিব লাগিব। 555 বিয়োগ 269। এইটো ওপৰত আছে আমাৰ 5ৰ পৰা 9 বিয়োগ নাযায়। এতিয়া 5টোক আমি 15 ধৰিব লাগিব। 15ৰ পৰা যেতিয়া আমি 9 বাদ দিম, 9ৰ পিছত আঙুলিত গুণাবলৈ শিকাটোৱে আটাইতকৈ বেছি ভাল। 9ৰ পিছত 10, 11, 12, 13, 14, 15 আমি 6 পালোঁ। 6টো ইয়াতে লিখিলোঁ। আমি যে হাতত 1 ধৰি লৈছিলোঁ, এতিয়া এই 5 যে আছে 5টোক আমি মনে মনে 4 ধৰিম। 4ৰ পৰা 6 নাযায়। এতিয়া এইটো আমি 14 ধৰিম। ইয়াৰ পৰা 1 ধাৰ কৰি আনিলোঁ। 14 ধৰাতে 14ৰ পৰা 6 গ'ল, মানে 6ৰ পিছত আমি 7ৰ পৰা গুণিম। 7, 8, 9, 10, 11, 12, 13, 14, 8 আহি গ'ল। এতিয়া 5টো হ'ব 4। 4ৰ পৰা 2 গ'লে 2। বহুতে আকৌ এনেকৈ দাগ দি 14ডাল দাগ দিব, তাৰপিছত কাটি মুচি এনেকৈ অংক কৰোৱায়। তেনেকৈ কৰিলে ভৱিষ্যতে বা পিছলৈ অসুবিধা হয়, কাৰণ তৃতীয়ৰ পৰা যেতিয়া 4ৰ্থ শ্ৰেণীলৈ উঠিব বা ক্ৰমশ ডাঙৰ হৈ যাব, তেতিয়া অংকবিলাক কৰাত বহুত অসুবিধা হ'ব। যাৰ কাৰণে বস্তু যিমান পাৰে মুখতে যাতে কৰিব পাৰে ছাত্ৰ ছাত্ৰীয়ে সেইখিনিলৈ ধ্যান ৰাখিব। আৰু ছাত্ৰ ছাত্ৰীকো কওঁ, তোমালোকে যেতিয়া অংকবিলাক কৰিবা তোমালোকে আঙুলিত কৰিবলৈ চেষ্টা কৰিবা। যিকোনো হিচাপ এনেকৈ দাগ দি আগত প্ৰথম বা দ্বিতীয় শ্ৰেণীত যেনেকৈ কৰিছিলা তেনেকৈ নকৰিবা। তেনেকৈ কৰিবলৈ গ'লে অসুবিধা হ'ব। অংকটো ভুল নহ'ব, নম্বৰ ঠিকে পাবা, কিন্তু ভৱিষ্যতে তোমালোকৰ অসুবিধা হ'ব। এতিয়া আহিছোঁ আৰু এটা বেলেগ অংকলৈ। 550ৰ পৰা 148 বিয়োগ কৰিবলৈ দিছে। এই একেই ধৰণৰ অংক, কিন্তু ইয়াতে আমি এটা বেলেগ বস্তু পালোঁ, ওপৰত পালোঁ 0। এতিয়া আমি শূন্যটোক আমি কি কৰিম? শূন্যটোক আমি 10 ধৰিম। ইয়াৰ পৰা আমি 1 ধাৰ কৰি আনি এইটো আমি 10 ধৰিলোঁ। 10ৰ পৰা 8 গ'লে 2 হ'ল। এতিয়া 10 যে ধৰিছিলোঁ, এই 5টো হ'ব 4। এইটো আমি আমাৰ 2টা চকু আছে, আৰু এটা চকু আমি ধাৰণা কৰিব লাগিব। 3টা চকু আমাৰ আছে, এটা ধাৰণাৰ চকু আছে। সেই চকুৰে এইটো আমি 5টো 5 নেদেখি আমি 4 দেখিবলৈ পাম। 4ৰ পৰা 4 গ'লে এয়া আহি গ'ল 0। এতিয়া 5ৰ পৰা 1 গ'লে 4 অংক হৈ গ'ল। বাকী অংকবিলাকো তেনেকুৱাই, নিজে কৰিলে ছাত্ৰ ছাত্ৰীয়ে পাৰিব, বিশেষ অসুবিধা নাই অংকবিলাকত। কেৱল ধাৰণাটো আয়ত্ব কৰি ল'ব লাগিব। তাৰপিছত এটা অংক লৈছোঁ 673 বিয়োগ 398। ওপৰত 3 আছে, এই একেই ছিষ্টেমত 13 ধৰিলোঁ। 13ৰ পৰা 8 গ'ল, 8, 9, 10, 11, 12, 13, 5 পালোঁ। এতিয়া আমি যে 3টো 13 ধৰিছিলোঁ, এতিয়া 7 হ'ব 6। 6ৰ পৰা 9 বিয়োগ নাযায়, এইটো 16 ধৰিম। 9ৰ পিছত আমি আকৌ গণিম 16লৈকে। 10, 11, 12, 13, 14, 15, 16 আমি 7 পালোঁ। এতিয়া 6টো 5 হ'ব, যিহেতু আমি ধাৰ লৈছিলোঁ। 5ৰ পৰা 3 গ'লে 2 হ'ল। এনেদৰে বাকী অংকবিলাক তোমালোকে কৰিবা। আৰু এটা দেখুৱাই আছোঁ 607, মাজত 0 আছে। 380, 7ৰ পৰা 0 গ'লে 7, 10ৰ পৰা 8 গ'ল 2, 10 ধৰিছিলোঁ, 6 হ'ব 5, 5ৰ পৰা 3 গ'লে 2। এতিয়া আৰু এটা বেলেগ অংক দেখুৱাই আছোঁ 800 বিয়োগ 88। 10ৰ পৰা 8 গ'ল 2, 10 ধৰিছিলোঁ। এতিয়া 10 যে ধৰিছিলোঁ, এই শূন্যটো আকৌ 10 ধৰি
1 বাদ দি 9 ধৰিব লাগিব। 9ৰ পৰা 8 গ'লে 1, এই 8টোৰ পৰা 1 বাদ যাব 7 হ'ব। তো এনেকুৱা অংকবিলাক নিশ্চয় তোমালোকে পাৰিবা। তেনেকুৱা কিছুমান ডাঙৰ অংকও আছে। মই একেবাৰে শেষৰ অংকটো কৰি দেখুৱাই আছোঁ। 5,555 অৰ্থাৎ 5,555। ইয়াৰ পৰা 888 বাদ দিব লাগে। 15ৰ পৰা 8 গ'লে 7, 15 ধৰিছিলোঁ। এতিয়া এয়া হ'ব 4, 5টো 4 হ'ব, 4ৰ পৰা 8 নাযায়, 14 ধৰিম। 14ৰ পৰা 8 গ'লে 8, 9, 10, 11, 12, 13, 14, 6। এইবাৰ আকৌ আমি এইটো 4 ধৰিব লাগিব, যিহেতু ধাৰি লৈছিলোঁ। 14ৰ পৰা 8 গ'লে 6, এতিয়া 5টো হ'ব 4। আকৌ এবাৰ লাগিলে আমি শুদ্ধতা পৰীক্ষা কৰি চাওঁ। এই 8 আৰু 7 যোগ কৰিলে 15ৰ 5, হাতত 1, 8, 6, 9, 10, 11, 12, 13, 14, হাতৰ 1, 15। 15ৰ 5 আকৌ হাতত 1 পালোঁ। 8, 6, 14 আৰু হাতৰ 1, 15ৰ 5, হাতত 1 পালোঁ। 4ৰ লগত 1 যোগ দিলে 5 হ'ব। এনেদৰে তোমালোকে শুদ্ধতা পৰীক্ষা কৰিও চাব পাৰা। তাৰপিছত এটা অংক দিছে 29 পৃষ্ঠাৰ ওপৰত একদম 8 নম্বৰত যিটো অংক দিছে 3781 সংখ্যা দি দিছে। 3781ৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাৰ পৰা আটাইতকৈ সৰু সংখ্যাটো বিয়োগ কৰিবলৈ দিছে। এতিয়া যদি এইকেইটা সংখ্যাৰে আমি যদি লিখিব লগা হয়, আমি ডাঙৰ সংখ্যাটো পাম 8731 আৰু সৰু সংখ্যাটো পাম 1378। এতিয়া আমি বিয়োগ কৰিম। 11ৰ পৰা 8 গ'লে 8, 9, 10, 11, 3, 11 ধৰিছিলোঁ, 3 হ'ব 2। 12ৰ পৰা 7 গ'লে 7, 8, 9, 10, 11, 12, 5, আমি 5 পালোঁ। এতিয়া আমি যে 12 ধৰিছিলোঁ, 7টোক 6 ধৰিব লাগিব। 6ৰ পৰা 3 গ'লে 3, 8ৰ পৰা 1 গ'লে 7, এইটো হ'ব উত্তৰ। তাৰপিছত আৰু এটা অংক দেখুৱাম এতিয়া। 3ৰ খ অনুশীলনী 3ৰ খত আছে। অংকটোত আছে ওপৰত দুটা ষ্টাৰ মাৰ্ক আছে, অৰ্থাৎ ওপৰত খালী ঠাই, আৰু তলত আছে খালী ঠাইৰ তলত আছে ষ্টাৰ মাৰ্কৰ তলত দিয়া আছে বিয়োগ 45 আৰু উত্তৰত আছে 13। এতিয়া এই ওপৰৰ সংখ্যাটো কি হ'ব? এই খালী ঠাইত কি বহিব? এইটো আমি যোগ কৰিব লাগিব। 5, 3, 6, 7, 8, এই 5 আৰু 3 যোগ কৰিছোঁ, 8 হ'ল। তাৰপিছত এইবাৰ 4 আৰু 1 এই দুটা যোগ কৰিম। 4 আৰু 1 যোগ কৰিলে 5। এতিয়া আমি আকৌ এবাৰ বিয়োগ কৰি চাম। 8ৰ পৰা 5 গ'লে 3, 5ৰ পৰা 4 গ'লে 1। এয়া অংক হৈ গ'ল। আৰু এটা বেলেগ অংক দিছে তেনেধৰণেৰে, এইটো যোগ কৰি দিছে। 700ৰ লগত কিমান যোগ কৰিলে মাজৰ সংখ্যাবিলাক দিয়া নাই, তৰা চিহ্ন দিছে, 935 হয়। এইটো অংক আমি কেনেকৈ কৰিম? বিয়োগ কৰিব লাগিব। 935ৰ পৰা 700 বিয়োগ কৰিব লাগিব। বেলেগ ঠাইত আমি বিয়োগ কৰি ল'ম অংকটো। 5, 5 নামিল, 3, 3 নামিল, 9ৰ পৰা 7 গ'লে 2 আহিল, 235। এতিয়া আমি হিচাপ কৰি চাওঁ। 5, 5 নামিল, 3, 3 নামিল, 7 আৰু 2 যোগ কৰিলে 9 আহি গ'ল। এইটো তোমালোকে কৰিব নালাগে, এইটো বেলেগ ঠাইত কৰিবা। অংকটো হ'ব এইটো। এতিয়া মই আৰু এটা অংক লৈ যাম, শুদ্ধতা পৰীক্ষা কৰা। শুদ্ধতা পৰীক্ষা কৰা কি বস্তু এইটো দেখুৱাই দিম। এটা অংক দেখুৱাই দিম, এটা দিলে তোমালোকে বাকীবিলাক পাৰিবা। 430 বিয়োগ 280। এতিয়া মই বিয়োগটো কৰি দেখাম। 0ৰ পৰা 0 গ'লে 0, 3ৰ পৰা 8 নাযায়, 13 ধৰিলোঁ, 8, 9, 10, 11, 12, 13, আমি 5 পালোঁ। 13 যিহেতু ধৰিছিলোঁ, এতিয়া 4টো 3 হ'ব, এই 4টো 3 হ'ব, 3ৰ পৰা 2 গ'লে 1 পাম আমি, 150। তাৰপিছত লিখিব লাগিব ইয়াতে, তলত লিখিবা নাইবা চাইটত লিখিবা শুদ্ধতা পৰীক্ষা। শুদ্ধতা পৰীক্ষা লিখি অংকটো কৰিবা। এই তলৰ সংখ্যাটো আৰু মাজৰ সংখ্যাটো যোগ কৰিবা। তলৰ সংখ্যাটো আছে 150 আৰু মাজত দিয়া আছে 280, নাইবা মাজৰটো আগত লিখিব পাৰা, কথা নাই, এইটোৰ কাৰণে একো নহয়। এতিয়া 8 আৰু 5, 13, 3, হাতত 1, 2 আৰু 1, 3। আমি এই অংকটো শুদ্ধতা পৰীক্ষাত 330, অলপ ভুল হৈছে মোৰ, আকৌ এবাৰ দেখুৱাই আছোঁ। 0, 0, 8 আৰু 5, 13, 3, হাতত 1 থাকিল, 2, 1, 3 আৰু হাতৰ 1, 4 হ'ল। এতিয়া তোমালোকে পালা 430। ইয়াতে শুদ্ধতা পৰীক্ষাৰ শেষত যিটো উত্তৰ ওলাইছে আৰু প্ৰথমে অংকটোৰ যিটো প্ৰশ্ন যিটো আছিল, এই দুটা একে থাকিব লাগিব। অৰ্থাৎ ইয়াতো ওপৰত আছিল 430 আৰু শুদ্ধতা পৰীক্ষাত আমি লাষ্টত গৈ উত্তৰটো পালোঁ 430, অৰ্থাৎ অংকটো শুদ্ধ হৈছে।
তো এইখিনি বিয়োগৰ ধাৰণা। পৰৱৰ্তী নেক্সট কোনোবা বেলেগ ভিডিঅ'ত লগ পাম। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, লগতে বন্ধু বান্ধৱীক জনাবা, লাইক কমেণ্ট শ্বেয়াৰ কৰিবা। তোমালোকৰ দিনটো শুভ হওক। নমস্কাৰ।